নমস্কাৰ, মই জ্যোতিষ্ম বৰাই স্বাগতম জনাইছোঁ অসম বুৰঞ্জীৰ অন্য এটি ভিডিঅ'লৈ। আগৰ ভিডিঅ'সমূহ নাই চোৱা যদি ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, চাই ল'ব। আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, আজি আছে চুহুংমুং। আগতে আমি কি পঢ়াইছিলোঁ, বামুণি কোঁৱৰ আৰু তাৰ পৰৱৰ্তী ৰজাসকল পঢ়াইছিলোঁ, হয়নে? আজি আছে চুহুংমুং 1497-1539 দেই। চাওক, প্ৰথম পইণ্টটো চাওক, মুছলমানসকলৰ তিনিবাৰ অসম আক্ৰমণ। মুছলমানৰ অসম আক্ৰমণ কাৰ দিনত হৈছিলে আহিব পাৰে, চুহুংমুঙৰ দিনত, সেইটো মনত ৰাখি থ'ব। পৰৱৰ্তী সময়ত সেনাপতিসকলৰ বিষয়ে ক'ম। দিহিঙীয়া ফৈদৰ শ্ৰেষ্ঠ ৰজা, এই আহোমসকলৰ যোনসকল ৰজা হৈছিল তেওঁলোকক পাঁচটা ফৈদত বিভক্ত কৰা হৈছিল। কিছু কিছু বুৰঞ্জীৰ মতে চাৰিটা ফৈদ, মই পৰৱৰ্তী সময়ত নামখিনি ক'ম। এই যোনটো দিহিঙীয়া ফৈদ আছিলে, এই দিহিঙীয়া ফৈদৰ শ্ৰেষ্ঠ ৰজা আছিল চুহুংমুং, মনত ৰাখিব দেই। তাৰপিছত ৰাজধানী আছিলে বকতা। বকতা আগতে ক'ত আছিলে, চৰগুৱা, হয় নাই? চৰগুৱাৰ পৰা বকতালৈ ৰাজধানী তেলি নিছিল, আৰু সেইটো তাৰপিছত তেওঁ জনপ্ৰিয় নাম আছিলে দিহিঙীয়া ৰজা। দিহিঙীয়া ৰজা বুলি কিয় কোৱা হয় আহিব পাৰে, ইয়াৰ দুটা কাৰণ আছিলে। এটা আছিলে যে তেওঁ দিহিং নৈ পাৰৰ বকতালৈ ৰাজধানী তুলি নিছিল, সেইটো কাৰণে তেওঁক দিহিঙীয়া ৰজা বুলি কোৱা হয়। আৰু দ্বিতীয়টো আছিল যে দিহিঙীয়া ফৈদৰ ৰজাসকলৰ ভিতৰত তেওঁ শ্ৰেষ্ঠ আছিল, সেইটো কাৰণে তেওঁক দিহিঙীয়া ৰজা বুলি কোৱা হয়। ঠিক আছে, মনত ৰাখিব। নেক্সট পেজ গুচি যাওঁ আমি। নেক্সট পেজত আছে হিন্দু নাম স্বৰ্গনাৰায়ণ। তেওঁ হিন্দু নাম আছিল স্বৰ্গনাৰায়ণ। তাৰ ছেকেণ্ড পইণ্টটো চাই লওক, হিন্দু নাম লোৱা প্ৰথম আহোম ৰজা। অঁ, এইটো মনত ৰাখিব যে চুহুংমুঙৰ আগলৈকে যোনসকল আহোম ৰজা আছিল তেওঁলোকৰ নামবিলাক কি আছিল, যে আহোম নামহে আছিল। কিন্তু কি কৈছিলে, চুহুংমুঙৰ সময়ৰ পৰা, সকলোৱেতো নহয়, চুহুংমুঙে আৰম্ভ কৰিছিলে, কি হৈছিলে যে ৰজাবিলাকৰ নাম নিজৰ আহোম নামটোতো আছিলেই, তাৰ উপৰিও কি হৈছিলে যে এটা মানে হিন্দু নাম বা অসমীয়া নাম লৈছিলে। চুহুংমুঙৰ হিন্দু নামটো কি আছিল তেনেহ'লে, স্বৰ্গনাৰায়ণ, আৰু হিন্দু নাম লোৱা প্ৰথম আহোম ৰজা, দুইটা মনত ৰাখিব দেই। হিন্দু ধৰ্মৰ প্ৰচাৰ কৰা প্ৰথম ৰজাজন আছিলে চুদাংফা বা বামুণী কোঁৱৰ, এতিয়া হিন্দু নাম লোৱাজন হ'ব চুহুংমুং, ঠিক আছে, বা দিহিঙীয়া ৰজা। তিনি নম্বৰ পইণ্টটো চাওক, স্বৰ্গদেউ উপাধিৰ আৰম্ভ। আৰু এই চুহুংমুঙৰ সময়ৰ পৰাই স্বৰ্গদেউ উপাধিৰ আৰম্ভ হৈছিল, তাৰ আগলৈকে নাই। আমি কওঁ, এতিয়া আগতে কওঁ স্বৰ্গদেউ চাউলুং চুকাফা, স্বৰ্গদেউ চুখাংফা তেনেকৈ কওঁ, কিন্তু স্বৰ্গদেউ চাউলুং চুকাফা এইটো বুৰঞ্জীয়েহে কৈছে। কিন্তু চুকাফাৰ সময়ত আচলতে স্বৰ্গদেউ নামটো নাছিলে, স্বৰ্গদেউ নামটো কেতিয়াৰ পৰা আৰম্ভ হৈছিলে, চুহুংমুঙৰ দিনৰ পৰা হৈছিলে। আৰু এইটো স্বৰ্গৰ পৰা অহা বুলি কয় আচলতে, যিহেতু তেওঁলোকৰ, আমি পূৰ্বপুৰুষৰ কথা পঢ়াই আছিলোঁ, ইন্দ্ৰদেৱতাক পূজা কৰে, ইন্দ্ৰদেৱতা ক'ৰ দেৱতা, স্বৰ্গদেৱতা, সেইটো কাৰণে স্বৰ্গদেউ নামটো আহিছে। ঠিক আছে, লাষ্টৰ লাইনটো চাওঁ, যে বৰপাত্ৰ গোহাঁই পদবী সৃষ্টি, বিভিন্ন ধৰণৰ পদবী সৃষ্টি কৰে, তাৰ ভিতৰতে কি হৈছে যে চুহুংমুঙে সৃষ্টি কৰা এটা পদবী হৈছে বৰপাত্ৰ গোহাঁই। পৰৱৰ্তী পেজলৈ গুচি যাওঁ। চুকাফাই কি কৈছিলে বাৰু, বৰগোহাঁই আৰু কি, বুঢ়া গোহাঁই, হয় নাই? ঠিক আছে, পৰৱৰ্তী পেজ, পৰৱৰ্তী পেজত চাওক, প্ৰথম বৰপাত্ৰ গোহাঁই। এতিয়া বৰপাত্ৰ গোহাঁই পদবী সৃষ্টি কৰিলে যেতিয়া এজনকতো বৰপাত্ৰ গোহাঁই পাতিবই লাগিব, কোন আছিলে চাই লওক। প্ৰথম বৰপাত্ৰ গোহাঁই হৈছে কনচেং বৰপাত্ৰ গোহাঁই। ঠিক আছে, নামটো মনত ৰাখিব লাগিব যে কনচেং বৰপাত্ৰ গোহাঁই হৈছে প্ৰথম বৰপাত্ৰ গোহাঁই। কনচেংটো চুহুংমুঙৰ সম্বন্ধত কি লাগে চাই লওক, সম্বন্ধীয় ভাতৃ হয় তাৰ, নিজ সম্বন্ধীয় ভাতৃ, নিজৰ ভাতৃ মানে কি আৰু, ৰিলেশ্যনৰ ভায়েক। ঠিক আছে, তিনি নম্বৰ পইণ্টটো চাওক, কনচেঙৰ পৰিচয়, পৰিচয়টো চাই লওক, কৰংপা আৰু চমুৱা কুঁৱৰীৰ সন্তান, মনত আছেনে? আগৰ ভিডিঅ'টোত পঢ়াইছোঁ আমি কৰংপা কোন হয়, চমুৱা কুঁৱৰী কোন হয়, চমুৱা কুঁৱৰীক যে কৰংপালৈ বিয়া দি দিছিলে, হয় নাই? কাহিনীটোতো মনত আছে, সেই তেওঁলোকৰ মাজত যোনটো সন্তান জন্ম হৈছিলে, তেওঁৱে গৈ কনচেং বৰপাত্ৰ গোহাঁই পৰৱৰ্তী সময়ত প্ৰথম বৰপাত্ৰ গোহাঁই হ'ল আৰু চুহুংমুঙৰ ভাতৃ হ'ল। ঠিক আছে, ষ্টৰিটো সেইটো কাৰণে আগৰ ভিডিঅ'টোত দি থৈছিলোঁ। ঠিক আছে, নেক্সট পইণ্ট, নেক্সট পইণ্টটো চাওক, পৰৱৰ্তী পেজ, সমসাময়িক চুতীয়া ৰজা। সমসাময়িক চুতীয়া ৰজা আছিলে ধীৰ নাৰায়ণ আৰু নীতিপাল, দুইজন আছিলে। নীতিপাল কোন আছিলে বাৰু, ধীৰ নাৰায়ণৰ জোঁৱায়েক, হয় নাই? বা কি হ'ল, সাধনী স্বামী। আমি চুতীয়া বুৰঞ্জী পঢ়াওঁতে পঢ়ি আহিছোঁ নীতিপালৰ বিষয়ে, আকৌ নকওঁ। তাৰপিছত নীতিপাল হত্যা, নীতিপালক হত্যা কৰিছিলে চুহুংমুঙে, সেইটো জানিব লাগিব। আৰু নীতিপালৰ হত্যাৰ লগে লগে কি হৈছিলে, চুতীয়া ৰাজ্যখনৰো অন্ত পৰিছিলে, হয়নে নহয়? চুতীয়া ৰাজ্য সেইটো সময়তে অন্ত পৰিছিলে নীতিপালৰ মৃত্যুৰ লগে লগে। সাধিনীয়ে নিজকে কি কৰিছিলে যে, আত্মহত্যা কৰিছিলে, হ'ব? তাৰপিছত যে চুতীয়া ৰাজ্য শাসনৰ কাৰণে আৰু এটা পদবী সৃষ্টি কৰিছিলে এই চুহুংমুঙে, কি আছিলে নামটো, শদিয়াখোৱা গোহাঁই। ঠিক আছে, পৰৱৰ্তী পেজ গুচি যাওঁ। এতিয়া কি হ'ল যে শদিয়াখোৱা গোহাঁই পদবী সৃষ্টি কৰিলে, যেতিয়া প্ৰথমজন শদিয়াখোৱা গোহাঁইৰ বিষয়ে জানিব লাগিব, ফ্ৰাঞ্চেংমুং বৰপাত্ৰ গোহাঁই, তেওঁ হৈছিলে প্ৰথম শদিয়াখোৱা গোহাঁই। পৰৱৰ্তী সময়ত বৰপাত্ৰ গোহাঁই পদবী লয়, ফ্ৰাঞ্চেংমুং আছিলে মানে প্ৰথম শদিয়াখোৱা গোহাঁই, মনত ৰাখি যাব দেই। এটা ষ্টৰী আছে একদম দিহিঙীয়া ফৈদৰ যিহেতু শ্ৰেষ্ঠ ৰজা, চুহুংমুঙৰ বিষয়ে স্পষ্টকৈ জানিব লাগিব, চাই থাকক। ভিডিঅ' দীঘলীয়া হ'ব কিন্তু একাধিক ক্ৰমে হ'ব। ঠিক আছে,
নেক্সট পইণ্টটো চাওঁ, সমসাময়িক কছাৰী ৰজা, কছাৰী ৰজা আছিলে খুনখুৰা, আৰু আহোমে শিৰচ্ছেদ কৰা কছাৰী ৰজা আছিলে ডেটচুং। এইটো মনত ৰাখিব, সমসাময়িক কছাৰী ৰজা মানে দুইজনেই আছিলে, বুজি পাইছেনে? খুনখুৰা আছিলে আৰু তাৰপাছত ডেটচুং আছিলে। আৰু ডেটচুঙক কি কৈছিলে যে আহোমে শিৰচ্ছেদ কৰিছিলে, বিশেষ উল্লেখ নাই, সেইটো শব্দৰ উল্লেখ আছে। ঠিক আছে, নেক্সট পইণ্ট গুচি যাওঁ, পৰৱৰ্তী পেজ। সৃষ্টি কৰা পদবী, আৰু সৃষ্টি কৰিছিলে আমি দুটা পাই আহিলোঁ, কি হ'ল, শদিয়া খোৱা গোহাঁই পালোঁ, বৰপাত্ৰ গোহাঁই পালোঁ, এতিয়া পাম যে মৰঙী খোৱা গোহাঁই, মৰঙী খোৱা গোহাঁই নামৰ অন্য এটা পদবী সৃষ্টি কৰিছিলে চুহুংমুঙে। আৰু এই পদবীটো চাওক, মৰঙী খোৱা গোহাঁই ক'ত আছিলে, ধনশিৰি আৰু কলং নদীৰ অঞ্চলত, মৰঙী খোৱা গোহাঁই মানে অঞ্চলটো চাবৰ কাৰণে কি কৰিছিলে, মৰঙী খোৱা গোহাঁই পদবীটোৰ সৃষ্টি কৰিছিলে, সেইটো মনত ৰাখি থ'ব ভালদৰে। তাৰপিছত আহক, সমসাময়িক বংগৰ চুলতান, ৱেষ্ট বেংগল, বংগৰ চুলতান আছিলে নচৰত শ্বাহ। নচৰত শ্বাহৰ সময়টো আছিলে 1519ৰ পৰা 1532 চনলৈকে। ঠিক আছে, পৰৱৰ্তী পেজ গুচি যাওঁ। পৰৱৰ্তী পেজত আছে যে অসম আক্ৰমণ কৰা বংগৰ সেনাপতি, ঠিক আছে, তিনিবাৰ অসম আক্ৰমণ হৈছিলে, মই কৈছোঁৱেই। প্ৰথমজন সেনাপতি আছিলে কোন আছিলে, উজিৰ, উজিৰ বুলি আছে, কিছুমানে উজিৰটো উপাধি বুলি ক'ব খোজে। ঠিক আছে, যিয়ে নহওক, কিমান চনত কৈছিলে, 1517 চনত আছিলে, আৰু উজিৰক সহযোগী কৰিছিলে, যে উজিৰক সহযোগ কৰিছিলে কোনে কোনে, খুনখুৰা নামৰ এজনে কৰিছিলে, আৰু কোন আছিলে যে কছাৰী ৰজা আছিলে, হয়নে? ঠিক আছে, অঁ মানে খুনখুৰা আৰু কছাৰী ৰজা নহয়, অকণমান মোৰ খেলিমেলি হৈ গৈছে, খুনখুৰাই আছিলে কছাৰী ৰজা, দেই কছাৰী ৰজা আছিলে খুনখুৰা, সমসাময়িক আগতে পঢ়ুৱাই আহিছোঁ। ঠিক আছে, তাৰপিছত আছে যে মুছলমানৰ দ্বিতীয় আক্ৰমণ হৈছিলে, তেওঁৰ নামটো আছিলে যে সেনাপতি আছিলে বিট মালিক, সেইটো মনত ৰাখি থ'ব, দ্বিতীয় আক্ৰমণ। তাৰপিছত বিট মালিকক শিৰচ্ছেদ কোনে কৈছিলে, কনচেং বৰপাত্ৰ গোহাঁই, কোন আছিলে, আকৌ নকওঁ আৰু, কৰংপা আৰু চমুৱা কুঁৱৰীৰ সন্তান, হয়নে? কনচেঙে কি কৈছিলে যে বিট মালিকক শিৰচ্ছেদ কৰিছিলে, মুছলমান সেনাপতি। তাৰপিছত আহি গ'ল তুৰ্বকৰ আক্ৰমণ, তুৰ্বক খাৰ অসম আক্ৰমণ, সেইটো ইম্পৰ্টেণ্ট হয়, 1532 চনত কৰিছিলে, আৰু তুৰ্বকে কাক হত্যা কৰিছিলে, ফানচেংমুঙক হত্যা কৰিছিলে। ফানচেংমুং কোন আছিলে কৈ আহিছোঁ, বুজি পাইছে চাগে, এই ফানচেংমুঙক হত্যা কৰিছিলে তুৰ্বকে। আৰু এইকণতে এটা হিষ্ট্ৰী আহি যায়, অসম হিষ্ট্ৰীৰ বাবে বহুত জনপ্ৰিয় কাহিনী, বা বহুত দুখৰ কাহিনী বুলিও ক'ব লাগিব, সাহসিকতাৰ কাহিনী বুলিও ক'ব লাগিব। ফানচেংমুঙৰ পত্নী, ফানচেংমুঙৰ পত্নী আছিলে মূলা গাভৰু, যেতিয়া তুৰ্বকে তেওঁৰ স্বামী অৰ্থাৎ ফানচেংমুঙক হত্যা কৰিছিল, তেতিয়া কি কৈছিলে যে মূলা গাভৰুৱে নিজৰ বীৰত্ব প্ৰকাশ কৰি থৈ গৈছিল। এই কাহিনীটোৰ যোগেদি অসমীয়া নাৰীৰ সাহসিকতা প্ৰকাশ পায়। ঠিক আছে, মূলা গাভৰু কাৰ পত্নী, তেনেকৈ প্ৰশ্ন আহে ফানচেংমুঙৰ। ঠিক আছে, বা আৰু ফানচেংমুঙক এই কি বুলি কয়, মূলা গাভৰুকো তুৰ্বকে মাৰিছিল, দেই সেইটো কথা মনত ৰাখিব, মানে স্বামীকো মাৰিলে পত্নীকো মাৰিলে। ঠিক আছে, পৰৱৰ্তী পেজ গুচি যাওঁ। পৰৱৰ্তী পেজত আছে যে তুৰ্বক হত্যা, কনচেং বৰপাত্ৰ গোহাঁই, কনচেঙে কি কৈছিলে যে তাৰপিছত পৰৱৰ্তী সময়ত তুৰ্বককো হত্যা কৰিছিলে। ঠিক আছে, ফানচেংমুঙক মাৰিলে, মূলা গাভৰুক মাৰিলে, কিন্তু কনচেঙে কিন্তু পুনৰ তুৰ্বকক হত্যা কৰিছিলে, তুৰ্বককো শিৰচ্ছেদ কৰা হৈছিলে, সেইটো কথা মনত ৰাখিব। নেক্সট লাইনটো চাওঁ, নেক্সট লাইনটো আছে যে সমসাময়িক উৰিষ্যাৰ ৰজা, উৰিষ্যাৰ ৰজা আছিলে প্ৰতাপৰুদ্ধ, প্ৰতাপৰুদ্ধ আছিলে উৰিষ্যাৰ ৰজা, দুবাৰ লিখিলোঁ, ঠিক আছে, একো নাই। তাৰপিছত পুৰীত জগন্নাথ মন্দিৰৰ কাষত পুখুৰী চুহুংমুং, তাত গৈ মেলি উৰিষ্যাত গৈ কি কৰিছিলে, তাৰপিছত চাওক, পুৰীত জগন্নাথ মন্দিৰৰ কাষত কি কৈছিলে যে এটা পুখুৰী খন্দাইছিলে, কোনে, চুহুংমুঙে। মানে আমি ইয়াৰ পৰা কি উজিব পাৰোঁ যে কেৱল অসমৰ মাজতে সীমাবদ্ধ নাছিলে, কেৱল অসমৰ লগতে জড়িত নাছিলে, মানে অসমৰ বাহিৰতো গৈছিলে, হয়নে নহয়? গতিকে চুহুংমুঙৰ বীৰত্বৰ কথাটো বুজি পাইছে। ঠিক আছে, পৰৱৰ্তী পেজলৈ গুচি যাওঁ। পৰৱৰ্তী পেজত চাওক, সমসাময়িক কোচ ৰজা, কোচ ৰজা কোন আছিলে চুহুংমুঙৰ সময়ত, বিশ্বসিংহ, বিশ্বসিংহ কোন আছিলে বাৰু, কোচ ৰাজবংশৰ প্ৰতিষ্ঠাতা আছিলে, হয়নে নহয়? বিহু পাইছোঁ, কাৰ পিতৃ আছিলে, নৰনাৰায়ণ আৰু শুক্লধ্বজ, আৰু লগতে 18 জন। ঠিক আছে, পৰৱৰ্তী পেজ গুচি, চৰি, পৰৱৰ্তী পেজ নহয়, পৰৱৰ্তী পইণ্টলৈ গুচি যাওঁ। চুহুংমুঙে মণিপুৰলৈ পঠিওৱা কুঁৱৰী, আৰু তাৰ নেক্সট লাইনটো পঢ়ি যাওঁ, তেতিয়া বুজি পাম, মণিপুৰী কুঁৱৰী নাংব্লক গাভৰু। ঠিক আছে, এই দুটা পইণ্ট চাওক, মণিপুৰৰ ৰজাৰ লগত মানে চুহুংমুঙে মিত্ৰতা কৰিছিলে, আৰু মিত্ৰতা আগৰ দিনত কি আছিলে, যেহে মিত্ৰতা কৰিবলৈ হ'লে বা এটা সম্বন্ধ গঢ়িবলৈ হ'লে কি আছিলে যে আটাইতকৈ ইম্পৰ্টেণ্ট প্ৰথাটো আছিলে যে বিবাহ, যে সেইখন ৰাজ্যৰ পৰা এইখন ৰাজ্যলৈ ৰজাক এগৰাকী কন্যা দিব, সেইখন ৰাজ্যৰ পৰা আকৌ ৰজাক কন্যা দিব, তেনেদৰে মানে কি হৈছিলে বিবাহৰ যোগেদি মানে সম্বন্ধটো বজাই ৰাখে। ঠিক আছে, গতিকে মানে কি হৈছিলে, মণিপুৰৰ ৰজালৈ কি কৈছিলে যে আহোমৰ এগৰাকী কুঁৱৰী বিয়া দিছিল, তেওঁৰ নাম আছিলে খুকনাং। ঠিক আছে, আৰু মণিপুৰৰ পৰা এগৰাকী কন্যা আকৌ চুহুংমুঙলৈ দিছিলে, তেওঁৰ নাম আছিলে নামব্লক গাভৰু। ঠিক আছে, এই দুটা মনত ৰাখি থ'ব। ভূঞাসকলক বৰদোৱালৈ স্থানান্তৰ, অঁ ভূঞাসকলক বৰদোৱালৈ কোনে স্থানান্তৰ কৰিছিল, তেনেধৰণৰ প্ৰশ্ন আহিলে লিখিব লাগিব যে চুহুংমুং দিহিঙীয়া ৰজাই। ঠিক আছে, পৰৱৰ্তী পেজ গুচি যাওঁ আমি।
পৰৱৰ্তী পেজত আছে যে নৰাকুঁৱৰী, তেওঁ এগৰাকী নৰাকুঁৱৰী বিয়া পাতিছিল, কেইবাগৰাকী পত্নী আছিল। এই নৰাকুঁৱৰীগৰাকীৰ নাম আছিলে নাংখাং ডেং। নামবিলাক এইটো কাৰণে ইম্পৰ্টেণ্ট, তেওঁক কোন বুলি সুধিব পাৰে। মণিকুঁৱৰী কৰি, নৰাকুঁৱৰী, জয়ন্তীয়া কৰি কেইবাগৰাকীও বিয়া পাতিছিলে, গতিকে প্ৰত্যেকৰে নাম আমি জানিব লাগিব, ঠিক আছে। তাৰপিছত উপাধি, উপাধিৰ ভিতৰত যে আমি গৈ আছোঁ দিহিঙীয়া ৰজাটোতো পালোঁ, তেওঁক কোৱা হয় যে ইতিহাসত কি বুলি কোৱা হয় চাওক, অসমৰ নেপোলিয়ান বুলি কোৱা হয়। নেপোলিয়ান বোনাপাৰটো কিমান শক্তিশালী আছিলে, ক'বলৈতো ভাষাৰ অভাৱ হ'ব, শব্দৰ অভাৱ হ'ব, গতিকে অসমৰ নেপোলিয়ান বুলি কাক কোৱা হয় বুলি যদি সোধে, আমি এতিয়া স্পষ্টতাৰে নিঃসন্দেহে ক'ব পাৰিব লাগিব যে কোন চুহুংমুং হৈছে অসমৰ নেপোলিয়ান, ঠিক আছে। নেক্সট পইণ্টলৈ গুচি যাওঁ, প্ৰকৃত নিৰ্মাতা। প্ৰকৃত নিৰ্মাতা মানে কি হৈছিলে চাওক, চুহুংমুং মানে কি হৈছিলে, 1228 চনত চুকাফা ক'ৰ পৰা আহিছিলে, চীনদেশৰ পৰা আহিছিলে, মাওলুঙৰ পৰা আহি মেলি 1228 চনত ক'ত ভৰি দিলেহি, ব্ৰহ্মপুত্ৰ উপত্যকাত। 1253 চনত চৰাইদেউ ৰাজধানী পাতিলে আৰু 1268 চনত তেওঁ মৃত্যু হ'ল। আমি গোটেই কাহিনীটো পঢ়ি আহিছোঁ, পুনৰ সামৰাই দিছোঁ। কিন্তু আহোম ৰাজ্য প্ৰতিষ্ঠা কৰি থৈ গৈছিলে চুকাফাই, তাৰপিছত কেইবাজনো ৰজা হ'ল, বৰ বিশেষ উল্লেখ নাই। চুদাংফাই অলপ উন্নতি কৰিলে, তাৰপিছত কিন্তু প্ৰকৃত আহোম ৰাজ্যখন কেনেদৰে নিৰ্মাণ হৈছিলে, সকলোৰে লগত মিলি, মানে চাৰিসীমা বৃদ্ধি কৰি, কাৰোবাৰ লগত ধৰ যুদ্ধৰ বলেৰে জিকিছিলে, কাৰোবাৰ লগত বন্ধুত্বৰ বলেৰে জিকিছিলে, কাৰোবাৰ লগত বিবাহ পাশত আবদ্ধ হৈ এটা সম্বন্ধ বহাইছিলে, যেনেকেই নহওক মানে সম্পূৰ্ণ আহোম ৰাজ্যখনৰ প্ৰকৃত নিৰ্মাতা আছিল চুহুংমুং দিহিঙীয়া ৰজা, মনত ৰাখি থ'ব, ঠিক আছে। পৰৱৰ্তী পেজ গুচি যাওঁ, ইয়াত চাওক ৰাজ পৰিয়ালৰ লোকক বিভক্ত। মই কৈছিলোঁ যে আহোমৰ ৰজাৰ পৰিয়ালৰ লোকসকলক 5টা ভাগত বিভক্ত, কিছুমানত এইটো 4টা ভাগ বুলিও আছে, যিয়ে নহওক চাই লওক। 5টা ভাগ দিহিঙীয়া, টিপমীয়া, চাৰিঙীয়া, নামৰূপীয়া, টুংহুঙীয়া। এই দিহিঙীয়া ফৈদৰে শ্ৰেষ্ঠ ৰজা আছিল, কোন আছিল, চুহুংমুং। মই কৈ আহিছোঁ একেবাৰে শ্ৰেষ্ঠ ৰজা নহয়, আকৌ গোটেই যদি আহোমৰ শ্ৰেষ্ঠ ৰজা বুলি কয় তেতিয়া আমি পৰৱৰ্তী সময়ত পঢ়িবলৈ পাম ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহ আহোমৰ শ্ৰেষ্ঠ ৰজা আছিল, বা চুখ্ৰাংফা বুলি কয় তেওঁ আহোম নাম, ঠিক আছে। গতিকে এই 5টা কি আছিলে, ৰাজ পৰিয়ালৰ লোকৰ মাজত বিভক্ত আছিলে, বা কি আছিলে যে তেওঁ মানে বংশধৰ, ঠিক আছে, এইখিনিয়ে ৰজা হৈছিলে। পৰৱৰ্তী পেজটো চাওক, যে প্ৰথম পিয়ল ব্যৱস্থা কৰিছিলে, লোকপিয়ল ব্যৱস্থাটো কোনে কৰিছিলে বুলি সুধিলে চুহুংমুঙে কৰিছিলে বুলি ক'ব লাগিব। পৰৱৰ্তী সময়ত প্ৰতাপসিংহৰ দিনত মোমাইদামলী বৰবৰুৱাই মানে উন্নত কৰিছিলে, কিন্তু আৰম্ভণিটো চুহুংমুঙে কৰিছিলে, ঠিক আছে। আৰু তেওঁক হত্যা কৰিছিলে, কিন্তু দুখৰ কথা যে তেওঁ নিজৰ বৰপুতেকেই তেওঁ হত্যা কৰিছিলে, আৰু বৰপুতেকৰ নাম আছিলে চুকলেংমুং, ঠিক আছে। তেওঁ গড়গড়ীয়া ৰজা বুলি কোৱা হয়, পৰৱৰ্তী সময়ত পঢ়িবলৈ পাম। আৰু তেওঁৰ ৰাজত্বৰ সময় আছিলে 42 বছৰ, আৰু তেওঁৰ মৃত্যুটো লিখি দিয়া নাই। 1539 চনত চুহুংমুঙৰ মৃত্যু হৈছিলে 42 বছৰ ৰাজত্ব কৰি। দিহিঙীয়া ফৈদৰ শ্ৰেষ্ঠ ৰজা, মই কৈ আহিছোঁ বাৰে বাৰে। আৰু এই চুহুংমুঙৰ ইতিহাসটো বহুত ইম্পৰ্টেণ্ট হয়, গতিকে সকলোৱে ভিডিঅ'টো ভালদৰে চাব, এইটোৰ পৰা প্ৰশ্ন আহে, নিঃসন্দেহে প্ৰশ্ন আহে। কেইজনমান ৰজাৰ নাম উল্লেখ আছে, যদি মানে আহোমৰ যদি আমি প্ৰথম 4জন ৰজাৰ নাম ক'বলৈ যাওঁ, আমি নিঃসন্দেহে ক'ব লাগিব যে ৰুদ্ৰসিংহ, চুহুংমুং, প্ৰতাপসিংহ, গদাধৰ সিংহ, এই 4জন ৰজাৰ নাম মানে আমি প্ৰথম উল্লেখ কৰিব লাগিব, ঠিক আছে। আৰু বহুত আছে, 38 জন ৰজা আছে, গতিকে এই শ্ৰেষ্ঠ 4জন বুলি ক'লে একজনৰ নামেই আহিব। আৰু দিহিঙীয়া ফৈদৰ শ্ৰেষ্ঠটো চুহুংমুং কৈ আহিছোঁ। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, লালৈকে কওঁতে যদি কিবা শব্দগত ভুল হৈছে বা উচ্চাৰণত ভুল হৈছে ক্ষমা কৰি দিব, চিন্তা নকৰিব, পৰীক্ষাৰ আগত সকলো এদায় কৰি দিম, চকু মুদি বিশ্বাস কৰিব পাৰে, ঠিক আছে। ধন্যবাদ, জয় অসম।